Hello, my name is Sri Sandrasagar Kakoti. I'm from Tonglar. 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 Our waterman like a local staff, Jihini as a cook from Dorkum, we have to say Albe Walko is a first day, the hair test man or more bottom surgery, as a Arambo Ovolokoese, Doctor Hakone Hakolo, the Tik Takoil. Surgery আৰম্ভ কৰিল আজি ফ্রন্টৰ সার্জারি লঞ্চ কৰাৰ পিছত পুনৰ মোৰ ফ্রন্টৰ যেটো স্কেল্প স্কেল্পটো হেগন এক্সপ্ৰেছ মোৰ খুব সুন্দৰ ডক্টৰ সকলৰ জি ব্যৱহাৰ জেনেকে মোক নিয়া কৈ সার্জে কৈলে খুব সুন্দৰ লাগিছে খুব ভাল লাগিছে আজি হেয়াৰ ট্ৰান্সপ্লেনৰ দ্বিতীয় দিন আছিল মোৰ জিখিন স্কাল্পৰ লাগিছিল এখনি 4500 গ্ৰাফ লাগিছিল বলে জেনেকে ডোনাৰ এৰিয়া ইয়া বলে এখন গোটেইখিনি ফিল আপ কৰিলে আজি হোল ষ্টাফটো এক্সেছ ওয়াই ক্লিনিকৰ নাহাওক দি থাকে ভাল ভাল কয় ধুনিয়া আচাৰ ব্যৱহাৰ বিলাক ধুনীয়া ধুনীয়া কথা কৈ থাকে মোক কোনো ধৰণৰ মোৰ বিষ নাই পেইন নাই একদম নৰ্মেল নৰ্মেলি আছো মই ক্লিনিকত আজি ফৰ্থ ডে ফাৰ্ষ্ট ডে আৰু ছেকেণ্ড ডে মোৰ চাৰ্জাৰী হ'ল ট্ৰান্সপ্লেণ্ট হ'ল ফ্ৰণ্টত ফাৰ্ষ্ট ডে কৰিছিল ছেকেণ্ড ডে মেডিলেখিনি কৰিছিল ফৰ্থ ডে আৰু তৃতীয় দিনাখন ৰেষ্ট দিছিলে বেণ্ডেজ কৰাৰ পিছত আজি ফৰ্থ ডে আহিলোঁ প্ৰথমতে বেণ্ডেজখিনি কৰিলে তাৰপিছত শ্যাম্পু কৰিলে ধুই দিলে বৰ্তমানলৈকে মোৰ চুৱেলিং পেইন তেনেকুৱা ধৰণৰ একো অনুভৱে হোৱা নাই এক্সেছ ৱাইট যিসকল ডক্টৰ আছে খুব এক্সপাৰ্ট হয় খুব সুন্দৰ খুব ভাল আৰু মোৰ ফালৰ পৰাও পুনৰবাৰ এক্সেছ ৱাইৰ সমূহ কৰ্মকৰ্তালৈ এক ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ এক্সেছ ৱাইৰ